নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈকে আজি এই ভিডিঅ'ৰ জৰিয়তে এটা এন আৰ চৰ খবৰ দিব বিচাৰিছোঁ প্ৰত্যেকজন এন আৰ এছৰ প্ৰাৰ্থীয়ে ভিডিঅ'টো গুৰুত্ব সহকাৰে চাব আৰু শ্বেয়াৰ কৰিব যিহেতু এন আৰ চৰ সম্পৰ্ক যিটো ৰায়দান সেই ৰায়দানটো এতিয়ালৈকে কোনো ধৰণৰ সঠিককৈ সমাধান হোৱা নাই আৰু যিটোৰ কাৰণে কি হাই কোৰ্টেই হওক বা সুপ্ৰিম ক'ৰ্টেই হওক এন আৰ চৰ প্ৰাৰ্থীসকলে যুঁজি আছে ইতিমধ্যে অসমৰ পৰা আৰম্ভ কৰি ভাৰতৰ অন্যান্য বেলেগ বেলেগ ৰাজ্যতো এন আৰ এছৰ কাৰণে ভিলিট কৰাৰ কাৰণে যুঁজি আছে অসমতো ইয়াৰ এটা ভাল ফলাফল পোৱা গৈছে তাৰ মাজতে অহা কাইলৈ উত্তৰাখণ্ডৰ বিশ্বনাথৰ নেতৃত্বত এটা ট্ৰাঞ্চফৰ অপাৰেচন কৰা হৈছিল আৰু যিটোৰ শুনানি অহা কাইলৈ চুপ্ৰিম ক'ৰ্টত হ'ব আৰু হয়তো অহাকালি এন আৰ এছৰ প্ৰাৰ্থীসকলৰ কাৰণে এটা ভাল খবৰ অহাৰ সম্ভাৱনা আছে যিটো নেকি খবৰ ইতিমধ্যে বিয়পি পৰিছে অহা কাইলৈ কাইলৈ চুপ্ৰিম ক'ৰ্টত যিটো বিশ্বনাথৰ নেতৃত্বত এটা শুনানি আছে ট্ৰান্সফাৰ পেটিশ্যনৰ সেই শুনানিত হয়তো এন আৰ চৰ প্ৰাৰ্থীসকলৰ কাৰণে যদি সকলো ঠিকে ঠাকে থাকে তেতিয়াহ'লে এটা ভাল খবৰ অহাৰ সম্ভাৱনা আছে এই মুহূৰ্তত এন আৰ চৰ প্ৰাৰ্থীসকলৰ কাৰণে এইটোৱেই গুৰুত্বপূৰ্ণ খবৰ যিটো খবৰৰ কাৰণে বা যিটো আশাৰে বাট চাই আছে এন আৰ এছৰ প্ৰাৰ্থীসকলে হয়তো কাইলৈ ভাল খবৰ আহি যাব পাৰে তাই কাইলৈ অপেক্ষা কৰিব লাগে আৰু যদিহে কাইলৈ নাহে নাহেই তেতিয়াহ'লে আকৌ সোতৰ তাৰিখে এটা শুনানি আছে আৰু সেই সোতৰ তাৰিখলৈ আপোনালোকে অপেক্ষা কৰিব লাগিব এই মুহূৰ্তত এন এছৰ প্ৰাৰ্থীসকলক এইটোৱে ভাল খবৰ মানে ভাল খবৰ বুলিয়ে নকওঁ বেয়া খবৰ বুলিয়ে নকওঁ কিন্তু অহা কাইলৈ উত্তৰাখণ্ড আৰু বিশ্বনাথ এতিয়া যিটো ট্ৰাঞ্চফৰফেটেশ্যন সেইটো অহা কাইলৈ হ'ব আৰু সেইটোলৈ এতিয়া সমগ্ৰ ভাৰতবৰ্ষৰ লগত অসমৰ এন আৰ এছৰ প্ৰাৰ্থীসকলক অপেক্ষাৰে বাট চাই আছে হয়তো তেওঁলোকে ইমান দিনা অপেক্ষা কৰি থকা যি এন আই এছৰ চাৰ্টিফিকেট মাৰ্কশ্বিটৰ ওঠৰ মহীয়া কোৰ্চটো দুবছৰীয়া কোৰ্চলত সমপ্ৰয়োজন নহয় বুলি ক'লে আৰু যিটো নেকি এন এছ অ' প্ৰাৰ্থীসকলে এতিয়াও মানি ল'ব পৰা নাই যিটো নেকি এন এছ অ' প্ৰাৰ্থীসকলৰ কোনো ধৰণৰ ভুল নাছিল আৰু সেই ৰাইদানটো তেওঁলোকে পাবলগীয়া হৈছিল আৰু তাৰ কাৰণে প্ৰাৰ্থীসকলে বহু কষ্ট কৰি আছে তেওঁলোকে তেওঁলোকৰ মাৰ্কশ্বিট চাৰ্টিফিকেট ফিলিট কৰাৰ কাৰণে গতিকে সেইটো সময়তে অহা কাইলৈ যিটো শুনানি হ'ব সেইটো শুনানিত হয়তো ভাল খবৰ অহাৰ সম্ভাৱনা আছে আৰু তাৰ কাৰণে আপোনালোকে অপেক্ষা কৰিব লাগিব অহা কাইলৈ গতিকে প্ৰত্যেকজন এন এছ অ' প্ৰাৰ্থীয়ে এইটো ভিডিঅ' শ্বেয়াৰ কৰক আৰু যাতে প্ৰত্যেকেই খবৰটো পায় আৰু অহা কাইলৈ যাতে প্ৰত্যেকেই প্ৰে' কৰক কিবা এটা ভাল ৰিজাল্ট অহা কাইলৈ আহে আৰু এই খবৰটো ইতিমধ্যে ছ'চিয়েল মিডিয়াত বিয়পি পৰিছে ইউটিউবতো খবৰটো আমি পাইছোঁ বিশ্বনাথৰ নেতৃত্বত এটা প্ৰটিশ্যন কৰা হৈছিল আৰু সেইটোৰ আধাৰত অহাকাই শুনানি আছে আৰু ইতিমধ্যে জানিব পৰা মতে অভিজ্ঞ উকিলৰ দ্বাৰা মানে কি ইয়াৰিংটো হোৱাৰ সম্ভাৱনা আছে গতিকে হয়তো ঠিকে ঠাকে থাকিলে আপোনালোকৰ এন এছ অ প্ৰাৰ্থীসকলৰ ভাল এটা ৰিজাল্ট কাইলৈ আহিব পাৰে আৰু কিবা কাৰণত যেতিয়া কাইলৈ নাহে তেতিয়াহ'লে সোতৰ তাৰিখে পুনৰ আকৌ এটা শুনানি হ'ব কাইলৈ ডাবল বেডছত শুনানিটো আছে আশা কৰিছোঁ এন এছ অ' প্ৰাৰ্থীসকলৰ কাৰণে অহা কাইলৈ ভাল খবৰ আহক যিহেতু তেওঁলোকেও এটা চাকৰিৰ কাৰণে এই কোৰ্চটো কৰিছিল আৰু তাৰ কাৰণে চাৰ্টিফিকেট মাৰ্কশ্বিট লৈছিল আৰু যিটো ৰায়দান তেওঁলোকে সেইটো মানি ল'ব পৰা নাই কাৰণ ল'ব নোৱাৰাটো স্বাভাৱিক কাৰণ তেওঁলোকে যিহেতু এই কোৰ্চটো নিজে কৰি অনা নাছিল বেলেগৰ পৰা তেওঁলোক চৰকাৰে এটা ডিচাইন কৰা কোৰ্চ তেনেকৈ কৰিছিল গতিকে সেইটো কেনেকৈ হ'ব দিব নোৱাৰে নিশ্চয় তাৰ কাৰণে তেওঁলোকে যুঁজি আছে ইতিমধ্যে কেবিনেট পৰ্যায়ৰ পৰা চৰকাৰলৈ আহ্বান জনাই আহি আছে মন্ত্ৰী বিধায়কক লগ কৰি আহি আছে তাৰ ভিতৰত ধৰক সুদুৰ্ব নপোৱাৰ পিছত ন্যায়ালয়ত যাবলগীয়া হ'ল ইতিমধ্যে অসমৰ পৰাও ভাল এটা পজিটিভ ৰিজাল্ট পাইছে ইতিমধ্যে আৰু ঠিক তেনেকৈ অহা কাইলৈ যদি সুপ্ৰিম ক'ৰ্টত কি হয় সেইটো আপোনালোকে প্ৰে' কৰক ভালদিন আহক আৰু কি খবৰ আহে আপোনালোকক নিশ্চয় মোৰ চেনেলৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম তাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু আশা কৰিছোঁ পুনৰ প্ৰাৰ্থনা কৰিছোঁ ভাল খবৰ আহক এন এছ অ প্ৰাৰ্থীসকলৰ কাৰণে এইখিনিয়ে ধন্যবাদ জয় আহোম